নমস্কাৰ ধনশ্ৰী দেৱী আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি বহুত দিনৰ মূৰত ঘৰত আহিছোঁ আৰু ঘৰৰ পৰিৱেশটো দেখি আজি মোৰ খুব ভাল লাগিছে। ওলকচোন কিহৰ কাৰণে আজি মোৰ পৰিৱেশটো ভাল লাগিছে আপোনালোককো দেখাই দিওঁ। আৰু এয়া চাওক আমাৰ ঘৰৰ পৰিৱেশটো একদম বহুত মানে ফুলবিলাক বহুত হৈছে। আৰু এজনী আমাৰ আল ফুল, বাই কৈ দিয়া, হাই কৈ দিয়া, হাই ইয়া হাই। আৰু সেইডাল চাকচোন বৰ ধুনীয়া হৈছে, এইডালৰ নামটো মই নাজানো, আপোনালোকে জানে যদি কমেণ্ট কৰিব। আৰু বলকচোন চাওক চোতালৰ আগত ফুলবিলাক। আৰু ভাল লগা কাৰণবোৰ হৈছে এইবিলাক, এইবিলাক চাকচোন দেউতা ইমান ধুনীয়াকৈ ৰাখিছে ফুলবিলাক। আৰু এইডাল অলপ মৰহৰ নিচিনা হৈছে, এইখিনি দেউতাই মূৰাৰ কাম কৰি আছে। মোৰ আগৰ ভিডিঅ'টো দেখাইছিলোঁ দেউতাই মূৰা বৈ থকা। দেউতা ঠাণ্ডাৰ দিন পৰিলে অলপ অসুস্থ হয়, এতিয়াও দেউতা অলপ অসুস্থ হৈ আছে, হ'লেও তেওঁ ভাল লগা কামবিলাক কৰি থাকে এনেকৈ মাজে মাজে। এয়া মূৰাটোৰ লাষ্টখিনি হৈছে আৰু অকণমান বাকী আছে, গতিকে ভাবিলোঁ দেউতাকো এবাৰ দেখাই দিওঁ মূৰা বৈ থকা। আলফুলে কি কৰিব, কি খাই আছা, কি খাই আছা, ককাই কি কৰি আছে, ককাই কি কৰিছে, কি কৰিছে, এটা গান গাই দিয়াচোন, গান এটা গাই দিয়া, কোনটো গাবা, গান জানানে, কোনটো, এটি চৰাইটো জানানে, কেনেকৈ দিয়া এটি চৰাইটো, কেনেকৈ এটি চৰাইটো, বছ এটি চৰাইটো কোৱা, এটি চৰাই গুণাই, তাৰপিছত তাৰপিছত কিশোৰ জানো মোক গ'ল শুনাই, ইফালে চোৱা, গাড়ী গাড়ী গুচি দিয়া, বাই বাই দিয়া, এইফালে বাই বাই দিয়া, বাই বাই, বাই বাই, বাই বাই।